এয়া মই ঘৰতে চাবোন প্ৰস্তুত কৰিছোঁ এই চাবোনত কোনো ৰাসায়নিক পদাৰ্থ নাই ইয়াত মই এইটো মই ঘৰতে প্ৰস্তুত কৰিছোঁ পচতীয়া পাত দিছোঁ পচতীয়া আগ কচতীয়া মোৰ মিক্সি নাই কাৰণে এইটো বইল কৰিলোঁ কৰি পেলাই অকণমান পানী দি হাঁহ দি পেলাই তাৰপিছত পিটিকি পিটিকি মানে বস্তুটো ৰসটো উলিয়ালোঁ তাৰপিছত চেকনীয়ে চাকি ল'লোঁ তাৰ অকণমান ডাঠ হ'বৰ কাৰণে মই মূল্য মানে পাঁচটকীয়া গাখীৰৰ পাকেট এটা দিলোঁ আৰু চেণ্ট মোৰ নাই যে সেইটো কাৰণে মই এইটো ক্লিনিক প্লাছ চেম্পু এটা দি দিছোঁ তাৰপিছতে দিছোঁ টমেট' টমেটৰসো আছে ইয়াতে তাৰপিছতে আছে চফ বেষ্ট চফ বেষ্টটো আচলতে ফেনাবৰ কাৰণে দিয়ে যদি চফ বেচ নিদিয়ে তেতিয়াহ'লে চাবোনটো গোটা হৈ নাযায় ই মানে চাইনিংটো নানে চব বেষ্ট নহ'লে সেইটো কাৰণে চব বেষ্ট লাগে চব বেষ্ট পচটীয়া ক্লিনিক প্লাছ পাঁচটকীয়া এটা এই চাৰি পিছৰ কাৰণে মই পাঁচটকীয়া গাখীৰৰ পেকেট এটা ল'লোঁ আৰু টমেট' এটা লৈছোঁ টমেট'টো ধুনীয়াকৈ মই পিচি তাৰ ৰসটো চেকনিৰে চেকি ল'লোঁ লৈ পেলাই মানে বেছি লিকুইড হ'লে মানে চববেজটো বেছি লাগে গতিকেলৈ চববেজটটোৱে আচলতে টাইট কৰে ঘৰত গতিকেলৈ খৰ খজুৱতি ওচৰতে ল'ৰা অকণমান সৰু বাচ্ছা সিহঁতক ইমান খজুৱাইছে সেইটো দেখি মোৰ খুব বেয়া লাগে তাৰ সেই ল'ৰাটো দেউতাক মাক দেউতাক আৰু ককা আইতা সকলোৱে খৰ নিচিনা হৈছে আৰু সৰু ল'ৰাটোৱেনো খ কেনেকৈ খজাব সি কান্ধিবহে আমনি কৰিব গতিকে মই ভাবিলোঁ এই চাবোনটো প্ৰস্তুত কৰোঁ আৰু সিহঁতি উপকৃত হ'ব নিশ্চয় উপকৃত হ'ব ইয়াত কোনো ভেজাল নাই ৰাসায়নিক পদাৰ্থ নাই এয়া নিজে মানে এইটো এটা পচতীয়া মানুহৰ যদি পচতীয়া পাত খায় পচতীয়া দুই তিনখিলা পাত চেপি যদি এক টোপাল মানুহ খায় দিনটোত এক টোপাল এক টোপালৈ যদি এখিলা পাতো যদি খায় তেতিয়াহ'লে তেজ পৰিষ্কাৰ হয় তেজ শোধন হয় সেইটো কাৰণে সেইটো কাৰণে মই পচতীয়া দিছোঁ আৰু এইটো চাবোন ঘঁহি সকলো ৰাইজ উপকৃত হ'ব বুলি মোৰ দৃঢ় বিশ্বাস গতিকেলৈ মই আপোনালোকলৈ এই চাবোনটো আগবঢ়াইছোঁ আৰু মই এই চাব এই পচতীয়া পাতেৰে খৰ খজুৱতি উফি বা শুমি এনেকুৱাবিলাক হ'লে মানে পচুতীয়া পাত মানুহে দিয়ে আপোনালোকে নিশ্চয় দেখিছে পচুতীয়া চিলি চিলি যদি যদি আপোনালোকে কচুতীয়া চিনি নাপায় তেতিয়াহ'লে আপোনালোকে মোক লাইক কমেণ্ট শ্বেয়াৰ কৰিব মই তেতিয়া আপোনালোকে কমেণ্টত জনাব তেতিয়া মই পচুতীয়া কোনটোনো পচুতীয়া কয় তাক মই আপোনালোকক দেখাই দিম আজিলৈ ইমানতে এৰিছোঁ আপোনালোকলৈ ইয়াকে কৈ মোৰ চাবোন প্ৰস্তুত কৰা ইমানখিনিকে কৈ মই সামৰণি মই